ধুবুরীর মিত্রজোঁটৰ প্ৰাৰ্থী ডক্টৰ সমুজ্জ্বল কুমাৰ ভট্টাচাৰ্য। ডক্টৰ সমুজ্জ্বল কুমাৰ ভট্টাচাৰ্যৰে দীৰ্ঘদিন ধৰি সু সম্পৰ্ক ৰক্ষা কৰি আহিছে আৰ এছ এছৰ নেতাই। ইয়াৰ কিছুদিন পূৰ্বে সদৌ অসম ছাত্ৰ সন্থাৰ মুখ্য উপদেষ্টা ডক্টৰ সমুজ্জ্বল কুমাৰ ভট্টাচাৰ্যই বিজেপিৰ এগৰাকী অন্যতম প্ৰভাৱশালী নেতাৰ নলবাৰীস্থিত বাসগৃহত উপস্থিত হোৱা বুলিও দাবী কৰিছে আৰ এছ এছৰ একাধিক নেতাই। এই সম্পৰ্কীয় এক প্ৰতিবেদন ইতিমধ্যে প্ৰচাৰো কৰিছে। আমাৰ প্ৰতিবেদনৰ সত্যতা প্ৰমাণ কৰি যোৱা 7 ডিচেম্বৰত সদৌ অসম ছাত্ৰ সন্থাৰ পৰা পদত্যাগ কৰে আন এগৰাকী জ্যেষ্ঠ নেতা দীপাংক কুমাৰ নাথে। কিন্তু এই দুগৰাকী নেতাক লৈ বিজেপিৰ পৰিকল্পনা কি? ধুবুৰী সংসদীয় সমষ্টিক লৈও বিজেপিয়ে লৈছে আন এক সমীকৰণ। বিজেপিৰ মিছন 144ত আছে ধুবুৰী সংসদীয় সমষ্টি। ধুবুৰীত মিত্ৰজোঁটৰ প্ৰাৰ্থী ডক্টৰ সমুজ্জ্বল কুমাৰ ভট্টাচাৰ্য। ধুবুৰী সংসদীয় সমষ্টি দখলৰো কৌশল ৰচিছে গেৰুৱা বাহিনীয়ে। দলীয় সূত্ৰৰ পৰা জানিব পৰা অনুসৰি ধুবুৰী সংসদীয় সমষ্টিত ডক্টৰ সমুজ্জ্বল কুমাৰ ভট্টাচাৰ্যক মিত্ৰজোঁটৰ প্ৰাৰ্থী হিচাপে প্ৰক্ষেপ কৰাৰ পূৰ্ণ সম্ভাৱনা আছে। অৱশ্যে শেষ মুহূৰ্তত বিজেপিৰ ৰাষ্ট্ৰীয় নেতৃত্বই যদি সিদ্ধান্ত সলনি কৰে তেন্তে ডক্টৰ ভট্টাচাৰ্য গুৱাহাটীত মিত্ৰজোঁটৰ প্ৰাৰ্থী হ'ব। এই দাবীও ৰাজ্যিক বিজেপিৰে এক শীৰ্ষ সূত্ৰই কৰিছে। ইফালে এআইডিএফৰ মুৰব্বী তথা সাংসদ বদৰুদ্দিন আজমলক প্ৰতিহত কৰিবলৈ ধুবুৰী সংসদীয় সমষ্টি কংগ্ৰেছে প্ৰাক্তন মন্ত্ৰী ৰকিবুল হুছেইন অথবা ৱাজিদ আলী চৌধুৰীক প্ৰাৰ্থিত্ব দিয়াটো নিশ্চিত। তেনে পৰিস্থিতিটো ধুবুৰী সংসদীয় সমষ্টিত বিজেপি বিৰোধী ভোটৰ বৃহৎ বিভাজন হ'ব আৰু সেই বিভাজনে মিত্ৰজোঁটৰ প্ৰাৰ্থীগৰাকীৰ বিজয় মসৃণ কৰি তুলিব। হয়তো বিজয় নিশ্চিতকৰণৰ প্ৰতিশ্ৰুতি পোৱাৰ পাছতে দীপাংক কুমাৰ নাথ আৰু ডক্টৰ সমুজ্জ্বল কুমাৰ ভট্টাচাৰ্যৰ দৰে ছাত্ৰ নেতাও গেৰুৱা বাহিনীৰ বুকুচাত উঠি সাংসদ হোৱাৰ মন মেলিছে।